মাত্র রাজ্য বা বহিরাজ্যতে সীমাবদ্ধ নহয়। এইবার খাৰুপেটিয়াৰ পাচলি পালেগৈ ডুবাই। দৰঙৰ বিভিন্ন অঞ্চলৰ পাচলিৰ লগতে খাৰুপেটিয়াৰ বিহুদিয়া গাঁৱৰ যোৱা উদীয়মান কৃষক হবিবুর রহমানে জৈৱিক পদ্ধতিৰে উৎপাদন কৰিছে বেঙেনা, উৰহি, বিন, কেপচিকাম আদিকে ধৰি বিভিন্ন ধৰণৰ জৈৱিক পাচলি। এই সমূহ পাচলিৰ ভিতৰত যোৱা কৃষক হবিবুর রহমানৰ উৎপাদিত বেঙেনাই ইতিমধ্যে দখল কৰিছে ডুবাই বজাৰ। বেঙেনাই ডুবাই বজাৰ দখল কৰাৰ পিছত এইবাৰ হবিবুর রহমানে ৰপ্তানিৰ বাবে সম্পূৰ্ণকৈ সাজু কৰি তুলিছে উৰহি, বিন, কেপচিকাম আদি। খাৰুপেটিয়াৰ উৎপাদিত জৈৱিক পাচলিসমূহ বালুগাঁও পাচলি বজাৰৰ পৰা গুৱাহাটীৰ বৰঝাৰ বিমানবন্দৰলৈ অনাৰ পিছত বিমানযোগে ডুবাই আদিলৈ পঠিওৱা হয়। পাচলিসমূহ মধ্যভোগী অবিহনে পোনপটীয়াকৈ কৃষকৰ পৰা সংগ্ৰহ কৰি আন্তঃৰাষ্ট্ৰীয় বজাৰত যোগান ধৰিলে কৃষকসকল অধিক লাভৱান হোৱাৰ লগতে কৃষকৰ মাজত অধিক উৎসাহ বৃদ্ধি পাব বুলি কৈ যুৱ কৃষক হবিবুর রহমানে। অসম চৰকাৰৰ এনে পদক্ষেপে অঞ্চলটোৰ কৃষকসকলক উৎসাহিত কৰি তুলিছে। আমাৰ দৰং জিলাৰ খাৰুপেটিয়া অঞ্চলৰ খেতিয়কবিলাকৰ শাক পাচলি বৰ্তমান লণ্ডন, ডুবাই আৰু বিভিন্ন ঠাইত বৰ্তমান বিক্ৰী হৈ আছে। তাৰ মাজতে মই বিহুদিয়া গাঁৱৰ পৰা, মোৰ নাম হবিবুর রহমান, মোৰ পাচলিও বৰ্তমান ডুবাই বজাৰত বিক্ৰী হৈ আছে। তাৰে ভিতৰত মই যিটো বেগেনা কৰিছিলোঁ, বেগেনাটো ইতিমধ্যে মই ডুবাই বজাৰত পঠাইছোঁ আৰু মই ভাল এটা মূল্য পাইছোঁ। এইখিনিতে এটা কথা ক'ব লগাও আছে যে অসম চৰকাৰে যিটো পদক্ষেপ লৈছে অতি সুন্দৰ পদক্ষেপ, কিন্তু অসম চৰকাৰে ইয়াৰ মাজতে এটা এনেকুৱা ধৰণৰ ব্যৱস্থা কৰিব লাগে যাতে মাজত কোনো মধ্যভোগী নথকাকৈ কৃষকসকলে ডুবাই বজাৰে হওক, লণ্ডন বজাৰে হওক, যাতে পোনপটীয়াকৈ দিব পাৰে, তাৰ প্ৰতি অসম চৰকাৰে নজৰ ৰাখিব লাগে বুলি মই আপোনালোকৰ চেনেলৰ যোগেদি অনুৰোধ জনালোঁ। খাৰুপেটিয়াৰ পৰা আব্দুল হাকিম, ৰিপৰ্টছ ইণ্ডিয়ান ক্ৰাইম নিউজ, অসম।